Students, good morning. So now today we are going to discuss about the conditions of legitimate or valid hypothesis. Okay, aaj ami boidho prakalpor sarto ketaman pohim. Okay, because jetiyao ami hypothesis pohu, jetiyao ami prakalpor bikhoy alochona koribole jao, tetia ami gom pao je these are some kinds of presuppositions through which can be drawn by us to find out the real cause of an event. जाना तुम लोग सो एट इवेंटर रियल कज टू फाइंड आउट करें हाइपोथेसिस सपोज करूँ ओके तार भर कौन करेक्ट है कौन रियल है ये वेरीफाई डिडक्टिव मेथड थ्रो दी कंक्लूजन ड्र कर पे डिडक्शन कर पे आम करूँ तक वेरीफाई कर दूँ यू हाइपोथेसिस प्रसेस तो इतना जीतु आम हाइपोथेसिस बनाबर कारण आम एट इवेंटक एक्सप्लेन जाते हाइपोथेसिस बनाओ है ने ना सपोजिशन्स के मेक करूँ जैसा एट इवेंटक एक्सप्लेन जाऊँ तो इतना कि कंडिशन्स आसे जार कारण आम हाइपोथेसिस तो एक्सेप्ट पारिम ने नारीम तक आम वेरीफाई करम दैट मीन्स इतना कि बुझा विचार मैं व्हाट आर द कंडिशन्स थ्रू व्हिच वी कैन एक्सेप्ट दैट हाइपोथेसिस इज करेक्ट दैट वन इज करेक्ट मैं यू क्या ना दैट हाइपोथेसिस इज कज जी हाइपोथेसिस तुम धरीसा सीट कज है क्या ना मैं कैसा जो इवेंट एटा एक्सप्लेन कारण आम कौनकटा हाइपोथेसिस लब पारिम कि लगे कंडिशन्स लगे जार थ्रू दी आम कब पार दैट दोज काइंड अफ हाइपोथेसिस आर वैलिड और लेजिटिमेट ओके वैध है कब पार मानि लब पार तक कईटाम कंडिशन आसे तो कंडिशन मते फर्स्ट टू होइसे कि दैट यस द फर्स्ट वन इज दैट द हाइपोथेसिस मस्ट बी रेलेवेंट ओके एटा प्रकल्प वैध हबर कारणे इयार कि हबो लागिबो प्रासंगिकता थाकिबो लागिबो प्रासंगिकतार जेतु क्वालिटी एतु थाकिबो लागिबो प्रकल्पटु वैध हबर कारणे एतुक तुमार रेलेवेंट बुली कइसे ओके इफ द हाइपोथेसिस इज नॉट अटैच विद द कॉज जदि कॉजर लगत कोनो अटैचमेंटे नाय और हे सपोजिशनटूक लैपने कज तो है डिफाइन कर ट्राई करूँ देन वी आर जस्ट वेस्टिंग आवर टाइम एंड नाथिंग एल्स क्लियर आम अक टाइम तो हे तक किस्ट करपथेसिस कज तो कू रिलेने ना और एने तक लैपे आम कज तो डिफाइन कर ट्राई करूँ तैया हाइपोथेसिस आम दैट इज जस्ट ओनली द वेस्ट अफ टाइम फॉर आस एंड नाथिंग एल्स सो एट हाइपोथेसिस रेलिवेंट हबर कारण तक कि हम लगे रेलिवेंट मानने कि बुझा विचार से दैट मास्ट हेव टू बी एटेच विद द कज बैध प्रकल्प हबर कारण प्रकल्प प्रासंगिकता जी गुण आसो थको तो तार अनुसरी प्रासंगिकतार गुण तो जीत थको तार मानने कि बुझा मैं तुम लोग एग्जाम्पल थ्रु दी बुझा चेस्ा करजाम्पल तो सपोज तुम इतना कि पेन्डेमिक सीचुएशन चलि ओके पेन्डेमिक सीचुएशन तो चलि तार कारण कज जो करोना भाईरासक निद बेलेग एट भाईरासक जो दूँ कज तो तैयार रेलिवेंट नके कथा ओके फाइन इतना दिया फर एग्जाम्पल इन अर्डर टू एक्सप्लेन द सडेन आउटब्रेक अफ कलेरा इन आसाम If we suppose that the drug prevailing in China is the cause, অসমত কলেরা বেমার হওয়ার কারণটো যদি আমি বিচাৰ কৰিবলৈ যাওঁ তেতিয়া হলে আমাৰ ইয়াত অসমীয়াত লিখা আছে যদি আমি চীনত দুৰ্ভিক্ষৰ কাৰণে অসমত কলেরা বেমাৰ হৈছে বুলি ধৰি লওঁ চীনত বুলে ড্ৰাগ হৈছিলে বা চীনত দুৰ্ভিক্ষ হৈছিলে যাৰ কাৰণে অসমত কলেরা ৰোগ হৈছে কলেরা বেমাৰ হৈছে हेतु बोली धरी लो तेतिया होले हे सपोजिशन टू हे जितु आनुमानिक धारणा होय एतु सम्पूर्ण रूपे अप्रासंगिक हबो ओके तार प्रासंगिकता तो नेथाकिबो तार रेलिवेंसी तो नेथाकिबो गतिके एटा प्रकल्प वैध हबर कारणे तार प्रथम कंडिशन टू होइसे जे थी रेलिवेंट हबो लागिबो ओके इररेलिवेंट सपोजिशन्स कांट एक्सप्लेन द कॉज इट इज जस्ट ओनली द वेस्ट अफ आवर टाइम एंड नाथिंग एल्स ओके जेनेके मैं इतना कलो कि जो दुर्भिक्ष तारण जो चाइना सरी जो कलेरा बेमार तारण जो चाइना दुर्भिक्ष हारण कलेरा बेमार धरी लं तैयार जी हाइपोथेसिस तर कू रेलिवेंसी ना
গতিকে তুমি ইয়াৰ পৰা কি বুজিলা টু এক্সপ্লেইন এনি কাইণ্ডছ অফ ইফেক্টছ থ্রু মেকিং সাম প্রি সাপোজিশনছ দ্য সাপোজিশনছ মাষ্ট হেভ টু বি ৰেলেভেণ্ট তুমি যিকোনো ঘটনাক ব্যাখ্যা কৰিবলৈ যোৱা সেই ঘটনাটোৰ যদি তুমি প্ৰাসংগিকত সেই ঘটনাটোৰ যদি কোনো ধৰণৰ প্ৰাসংগিকতাই নাই সেইটো ঘটনাটো যদি তোমাৰ আচল যিটো ৰিজন হয় তাৰ লগত জড়িতই নহয় বা ঘটনাটো কোনো প্ৰকাৰে তোমাৰ কজ ইভেণ্টটোৰ লগত মিলাই নাই তেতিয়াহ'লে তেনেকুৱা টাইপৰ ছাপ'জিশ্যনছবিলাক লৈ তোমাৰ লাভ নাই হ'ল তো দ্য ফাৰ্ষ্ট ওৱান ইজ ৰেলিভেণ্ট প্ৰাসংগিকতা ইয়াৰ প্ৰথম কি হয় চৰ্ত হয় ইয়াৰ প্ৰাসংগিকতাটো থাকিব লাগিব হৈছে অ'কে নেক্সট কৈছে সত্যাপনীয়তা যিটোক টেষ্টেবিলিটি অৰ ভেৰিফাইবিলিটি বুলি ক'ব পাৰোঁ আমি টেষ্টেবিলিফাইবিলিটি অৰ ভেৰিফাইবিলিটি ইজ দ্য ইম্পৰ্টেণ্ট কণ্ডিশ্যন অফ ফৰ লেজিটিমেট অৰ ভেলিড হাইপ'থেচিছ ৱাই বিকজ দ টেষ্টেবিলিটি অৰ ভেৰিফাইবিলিটি উই কেন ইয়া চুজ দ্য কৰেক্ট ছাপ'জিশ্যনছ এণ্ড কেন ড্ৰ এ উই কেন ড্ৰ এ কনক্লুজন বাই ডিডাক্টিভ মেথড থ্ৰু টেষ্টেবিলিটি অৰ ভেৰিফাইবিলিটি উই কেন প্ৰুফ দেট হাইপ'থেচিছ ইজ ট্ৰু অৰ ফল্ছ আমাৰ সত্যাপনীয়তাৰ জৰিয়তে আমি এটা প্ৰকল্প যিটো প্ৰকল্প সিদ্ধান্ত হিচাপে লৈছোঁ সেই প্ৰকল্পটো সঁচা হয় নে মিছা হয় এইটো আমাৰ কাৰণে গ্ৰহণযোগ্য হ'ব নে নহ'ব এইটো আচল কাৰণ হয় নে নহয় গোটেই হ'ল ঘটনাটোৰ গোটেই হ'ল ইভেণ্টটোৰ তাক আমি হেৰি ভেৰিফাই কৰিবৰ কাৰণে আমি টেষ্টিফাই কৰিবৰ আমি টেষ্টিবিলিটি আৰু ভেৰিফাইবিলিটি নামৰ যিটো কণ্ডিশ্যন আছে সেইটো আমাৰ কাৰণে বহুত দৰকাৰী হয় হৈছে এইটো হৈ গ'ল আমাৰ ছেকেণ্ড কণ্ডিশ্যন কাৰণ ইয়াত য'ত ইয়াত কিয় কোৱা হৈছে তেনেকৈ টেষ্টিফাইবিলিটি ভেৰিফাইবিলিটি হ'ব লাগিব এইটো এটা কণ্ডিশ্যন হয় লেজিটিমেট অৰ ভেলিড হাইপ'থেচিছৰ কিয় কৈছে কাৰণ যদি এটা ছাপ'জিশ্যন মেক কৰিছা আৰু সেই ছাপ'জিশ্যনটোত যদি তুমি কনক্লুজন ড্ৰ কৰিলা আৰু কনক্লুজনটো পটককৈ যদি তুমি একচেপ্ট কৰি ল'বা তেতিয়াহ'লে সেইটোতো হাইপ'থেচিছৰ ষ্টেজেছটোত তুমি অতিক্ৰম নকৰিলা প্ৰচেছটো ৰান নকৰিলা গতিকে তাক সঁচা হয় নে মিছা হয় তুমি যিটো কনক্লুজন ড্ৰ কৰিছা সেই কনক্লুজনটো সঁচা হয় নে মিছা হয় তাক জানিবৰ কাৰণে তুমি প্ৰকল্পটোৰ সত্যাৰ যিটো পনীয়তা আছে তাক তুমি নিৰ্ণয় কৰা এইটো সত্য হয় নে অসত্য হয় যদি সত্য হয় তেতিয়াহ'লে তুমি গ্ৰহণ কৰা আৰু যদি অসত্য হয় তেতিয়াহ'লে তুমি তাক বাদ দি দিয়া আৰু নতুন হাইপ'থেচিছ আকৌ ফ্ৰেম কৰা তো ইয়াত তুমি হাইপ'থেচিছৰ টেষ্টেবিলিটি বা ভেৰিফাইবিলিটি দুটা কাইণ্ড আছে অলপকৈ দিয়া আছে দেৰ আৰ টু কাইণ্ডছ অফ ভেৰিফাইবিলিটি দ্য ফাৰ্ষ্ট ওৱান ইজ ডাইৰেক্ট এণ্ড দ্য ছেকেণ্ড ওৱান ইজ ইনডাইৰেক্ট প্ৰথমটো তোমাৰ ডাইৰেক্ট ভেৰিফিকেশ্যন আৰু ছেকেণ্ডটো ইনডাইৰেক্ট ভেৰিফিকেশ্যন হৈছে তো এতিয়া চোৱা ডাইৰেক্ট ইনডাইৰেক্ট পাই যোৱা ডাইৰেক্ট মেথড দি কৰিলে ডাইৰেক্ট আৰু ইনডাইৰেক্ট মেথড দি কৰিলে এইটো বাৰু তোমাৰ কি হয় বস্তুটো আমি জানিম ভালকৈ কিন্তু তাৰ আগত আমি এইটো কৈ থওঁ যে ভেৰিফাইবিলিটি দুটা কাইণ্ড আছে দুই প্ৰকাৰৰ এটা হৈছে ডাইৰেক্ট ভেৰিফিকেশ্যন এটা হৈছে ইনডাইৰেক্ট ভেৰিফিকেশ্যন হ'ল অ'কে তো হাইপ'থেচিছত টেষ্টেবিলিটি অৰ ভেৰিফাইবিলিটি কি কিহৰ কাৰণে লাগে ৱেডাৰ দ্য হাইপ'থেচিছ ইজ ট্ৰু অৰ ফল্ছ ইউ হেভ টু প্ৰুভ ইট থ্ৰু testability or verifiability that is the need of hypothesis that is the need of testability or verifiability in hypothesis clear okay number 3 point number 3 ki koise tumalokor huniba point number 3 koise compatibility with previous well established hypothesis and compatibility also with itself mane ya tumar ohomiyat yes correct ohomiyat ki koise swa যে সুপ্ৰতিষ্ঠিত পূৰ্বপ্ৰতিষ্ঠিত প্ৰকল্পৰ সৈতে সংগতিপূৰ্ণ আৰু আত্মসংগতিপূৰ্ণ মানে তুমি যেতিয়া এটা প্ৰকল্পক যেতিয়া এটা প্ৰকল্পক তুমি এক্সপ্লেইন কৰিবলৈ যাবা সেই প্ৰকল্পটো ৱেল এষ্টাব্লিছড হ'ব লাগিব ৱেল এষ্টাব্লিছড মই আগতে কৈছিলোঁ কেতিয়া কৈছিলোঁ তোমাৰ হাইপ'থেচিছ বুজাওঁতে কৈছিলোঁ হাইপ'থেচিছ মাষ্ট হেভ টু বি ৱেল এষ্টাব্লিছড হয়নে নহয় সি সুপ্ৰতিষ্ঠিত হ'ব লাগিব আৰু লগতে কম্পিটেবিলিটি উইথ আদাৰ ৱেল এষ্টাব্লিছড হাইপ'থেচিছ অ'কে বেলেগ মানে বেলেগ প্ৰকল্পৰ লগত ই সংগতিপূৰ্ণ হ'ব লাগিব তাৰ অৰ্থ এইটো বুজাইছে যে প্ৰকল্প এটাক ব্যাখ্যা কৰিবলৈ যাওঁতে ৱেল ট্ৰাইং টু এক্সপ্লেইন ছাপ'জিশ্যন এনি কাইণ্ড অফ ছাপ'জিশ্যন ইফ ইট ইজ নট মেট উইথ দ্য ফেক্ট এণ্ড জাষ্ট ইউ আৰ ট্ৰাইং টু এক্সপ্লেইন ইট ছাম ইৰেলিভেণ্ট ইনষ্টেঞ্চেছ that kind of hypothesis can't help us to
find out the real cause of it. So you must have to take some kinds of hypotheses which are well established, as well as which are compatible with other well established hypotheses. সদায় মনত থবা যে এটা প্ৰকল্পক যেতিয়া তুমি এটা ব্যাখ্যা কৰিবলৈ গৈছা এটা ঘটনাক, আৰু তাৰ কাৰণে যদি তুমি প্ৰকল্প লৈছা, সেই প্ৰকল্পটো সুপ্ৰতিষ্ঠিত হ'ব লাগিব, আৰু সুপ্ৰতিষ্ঠিত হোৱাৰ লগতে ই কিছুমান কি কৈছে সংগতিপূৰ্ণ কিছুমান ঘটনাৰ লগতেই জড়িত হ'ব লাগিব। যদি ঘটনাৰ লগতেই জড়িত নহয় তেতিয়াহ'লে তেনেকুৱা টাইপৰ প্ৰকল্প ব্যাখ্যা কৰি লাভ নাই। ফৰ এক্সাম্পল, যেনেকৈ হঠাৎ তোমাৰ ঘৰৰ ল'ৰাটো নাইকিয়া হৈ গ'ল, নাইকিয়া হৈ গ'ল মানে মই ডেথ হৈ গ'ল এইটো কোৱা নাই, তোমাৰ ঘৰৰ ল'ৰাটো হেৰাই গ'ল, অ'কে, বিচাৰিছা পোৱা নাই তুমি। তুমি ছাপ'জিশ্যন মেক কৰা, তাৰ কাৰণে ৰিলেটেড ছাপ'জিশ্যন কি হ'ব, ঘৰতে ক'ৰবাত আছে কিজানি লুকাই আছে, ফাৰ্ষ্ট ছাপ'জিশ্যন। ছেকেণ্ডটো কিজানি ওচৰৰ নেবাৰৰ ঘৰত গৈছে, অ'কে। থাৰ্ড ছাপ'জিশ্যন যে নেবাৰৰ ঘৰত নগৈ কিজানি তাৰ ফ্ৰেণ্ডৰ ঘৰত অকণমান দূৰত আছিলে তাত গুচি গ'ল, অ'কে। Those are the suppositions, those are the necessary suppositions to explain that kind of event. But if you take that the angel carried him or her to heaven, enike jodi koi diya ba ghostor kotha jodi koi diya je bhute loi gol devotai loi gol mu lora tu aji nai herai thakile korbat bisari puwa nai lora tu kidnapper kotha kua tumi kidnap hoise boli kobo para jodi bisari puwa nai আৰু তুমি যদি কিডনেপৰ কথা ক'ব নোৱাৰা তেতিয়াহ'লে তুমি এইটো কোৱা না তোমাৰ নেইবাৰৰ ঘৰত গৈছে, তুমি বিচাৰা তাক আইডেণ্টিফাই কৰা গৈছে নে নাই যোৱা। লগত তুমি নেইবাৰৰ ঘৰত যদি নাই যোৱা তেতিয়াহ'লে তুমি ফ্ৰেণ্ডৰ ঘৰত বিচৰা, হয়নে নহয়, ঘৰত ভালকৈ বিচৰা, ক'তো নিবিচাৰি পেনাই তুমি যদি কৈ দিয়া হি ইজ কেৰিড বাই এন এঞ্জেল অৰ হি ইজ কেৰিড বাই এ গষ্ট, যে এনেকৈ যদি কৈ দিয়া তেতিয়াহ'লে দ'জ আৰ কল আন ইয়া দ'জ আৰ কল ইৰেলিভেণ্ট। এইবিলাক ইৰেলিভেণ্ট হোৱাৰ লগতে তোমাৰ আৰু কি ক'ব পাৰি আমি এইবিলাকক, দ'জ কাইণ্ডচ অফ হাইপ'থেছিছ, থ্ৰু দিচ কাইণ্ডচ অফ ছাপ'জিশ্যনছ উই কাণ্ট এষ্টাব্লিছড এ ৱেল হাইপ'থেছিছ। আমি কেতিয়াও এটা সুপ্ৰতিষ্ঠিত প্ৰকল্প গঠন কৰিব নোৱাৰিম। দিজ আৰ এবজৰ্ভড ইন নেচাৰ, ইহঁতে নিজে বিৰোধী হয়, কাৰণ দেৰ ইজ ন' এনি এক্সিষ্টেঞ্চ অফ ঘোষ্ট অৰ এঞ্জেল ইন দিছ ৱৰ্ল্ড। হা, আমি ঘোষ্ট আছে এঞ্জেল আছে বুলি যিহেতু প্ৰুফ কৰিব নোৱাৰোঁ, উইথ দিজ আৰ আউট অফ আৱাৰ ইয়াৰ নলেজ, এইবিলাক আমাৰ নলেজৰ বাহিৰত হয়, এইবিলাক জাষ্ট কিছুমান ছুপাৰষ্টিচিয়াছ বিলিভ হয়। তাই তেনেকুৱা টাইপৰ ছুপাৰষ্টিচিয়াছ বিলিভৰ থ্ৰু দি যদি আমাৰ ইভেণ্টটোক এক্সপ্লেইন কৰিবলৈ ট্ৰাই কৰি থাকোঁ, উই অলৱেজ ফেইল টু ফাইণ্ড আউট দ্য কজ অফ ইট। তোমাৰ ল'ৰাটো কোনে নিলে সেইটো তুমি কেতিয়াও গম নাপাবা যদি তুমি তেনেকুৱা টাইপৰ ছাপ'জিশ্যনছবিলাক ল'ব বিচাৰি আছা তোমাৰ ইভেণ্টটোক এক্সপ্লেইন কৰিবৰ কাৰণে। অ'কে, চ' ৱেল এষ্টাব্লিছড হোৱাৰ লগতে কি হ'ব লাগিব, কম্পিটেবল উইথ আদাৰ ৱেল এষ্টাব্লিছড হাইপ'থেছিছ, অ'কে, সংগতিপূৰ্ণ হ'ব লাগিব আৰু আত্মসংগতিপূৰ্ণ হ'ব লাগিব, অ'কে। ত' এইটো হ'ল থাৰ্ড কণ্ডিশ্যন। এতিয়া ফ'ৰ্থ কণ্ডিশ্যনটো কি দিছে তোমাৰ, ইয়া ফোর্থ কন্ডিশনটির মতে আমি পড়ু, এ হাইপোথেসিস শুড নট বি ইনডেফিনেট, ভেগু, অ্যাবজার্ভড অর সেলফ কন্ট্রাডিক্টরি, বাট শুড বি ডেফিনেট, ক্রেডিবল অ্যান্ড কনসিস্টেন্ট। এই বস্তুটো আমি ভাগে ভাগে বুঝাব লাগিব আর ভাগে ভাগে বুঝাই পেলায় এক্সপ্লেইন করব লাগিব। তো অ্যাবজার্ভ কথাটো মই কলোয়ে, অ্যাবজার্ভ কি হয়, যেতিয়া আমি স্ববিরোধী কিছুমান কথা আলোচনা করো, যিটো বস্তু অলৌকিক, ইনফাইনাইট হয়, আমি যিটোক অলৌকিক বুলি ক'ব পাৰোঁ, আমি যিটোক দেখিয়ে নাপাওঁ তাৰ বিষয়ে আমি চৰ্চা কৰি পেনাই, আৰু লগত যদি আমি তাক কজ বুলি ধৰি লওঁ তেতিয়াহ'লে আমাৰ ঘটনা ব্যাখ্যা কৰাটো অসম্ভৱ হৈ পৰে, বুজিছা ন? তো সেইকাৰণে আমি অবজাৰ্ভ শব্দটো এক্সপ্লেইন যেতিয়া কৰোঁ তেতিয়া আমি গম পাই গৈছোঁ। কিন্তু ইয়াত কেইটামান আৰু ৱৰ্ড দিছে, যেনেকৈ ভেগিউ দিছে, ইনডেফিনেট কৈছে, ছেল্ফ কণ্ট্ৰাডিক্টৰী কৈছে, চ' এই ৱৰ্ডছবিলাক আমাৰ ইউজ নহ'ব হাইপ'থেছিছত। হাইপ'থেছিছ হ'ব লাগিব ডেফিনেট, কনচিষ্টেণ্ট, এজ ৱেল এজ ইয়া ক্ৰেডিবল, ক্লিয়াৰ, ক্ৰেডিবল হ'ব লাগিব। তো তাৰ কাৰণে আমি ইয়াত পঢ়িব লাগিব, এ ইনডেফিনেট অৰ ভেগিউ হাইপ'থেছিছ কেন নট লিডছ আছ টু এ ডেফিনেট চেনেল অফ ইনভেষ্টিগেশ্যন। ফৰ এক্সাম্পল, ইফ ইউ ছাপ'জ ডেট এন আৰ্থকুইক ইজ ডিউ টু দ্য ডিষ্টাৰ্বেঞ্চ ইন দ্য ইণ্টেৰিয়ৰ পাৰ্ট অফ দ্য আৰ্থ, দেন দ্য ছাপ'জিশ্যন ইজ নাথিং বাট এ ভেগিউ ওৱান, and from this we can't start our investigation to find out the real cause of the earthquake.
ওকে ফার্স্ট যেটা কৈছে ভেগিউ ওয়ার্ডটো যে আমি প্রকল্প এটা কেতিয়া কেতিয়া ভেগিউ বুলি কম অনির্দিষ্ট বুলি অলাগতিয়াল বুলি কেতিয়া কম যেতিয়া যিটো ঘটনা হয় সেই ঘটনাটোৰ লগত জড়িত আসল কথাটো নকৈ অলাগতিয়াল কিছুমান বিষয়ক চৰ্চা কৰি পেলাই আমাৰ ঘটনাটো ব্যাখ্যা কৰিবলৈ চেষ্টা কৰিম যেনেকৈ আৰ্থকুইকৰ ৰিজন আৰ্থৰ ইণ্টেৰিয়ৰ পাৰ্টৰ কিবা ৰিজনৰ কাৰণে আৰ্থকুইক হৈছে বুলি যদি ধৰি লওঁ তেতিয়াহ'লে এইটো ভেগিউ হয় তাৰ কাৰণে আমি যেতিয়া আমি ইনভেষ্টিগেশ্যন ৰান কৰিম আমি ইনভেষ্টিগেশ্যনটোত ৰিয়েল কষ্টটোক ফাইণ্ড আউট কৰিবলৈ আমি সদায় কি হৈ যাম ফেইল হৈ যাম সো তেনেকুৱা হাইপ'থেচিছ আমি কেতিয়াও ক্রিয়েট নকৰোঁ ওকে হাইপ'থেচিছ শুড বি ডেফিনেট কনসিস্টেন্ট এণ্ড ৱেল এষ্টাব্লিছড এইটো মনত থবা মই কি কৈছিলোঁ এবজাৰ্ভ ৱৰ্ডটো হয় নে নহয় এইটোত কি হৈছিলে তোমাৰ স্ববিৰোধী কেনেকৈ সেই ৱৰ্ডটো বুজাবৰ কাৰণে স্ববিৰোধী শব্দ আৰু ইয়া হাইপ'থেচিছৰ কণ্ডিশ্যনত স্ববিৰোধী শব্দটো ইউজ নহ'ব মানে স্ববিৰোধী হ'ব নেলাগিব এনেকৈ লিখিব লাগিব তুমি স্ববিৰোধী হ'ব নেলাগিব স্ববিৰোধী হ'ব নেলাগিব মানে কি যদি কণ্ট্ৰাডিক্ট হয় যেনেকৈ বেছিকৈ পঢ়াৰ কাৰণে এক্সাম বেয়া হ'ল স্ববিৰোধী হয়নে নহয় এতিয়া এক্সাম্পল হা তোমাৰ ছাপ'জ ৰিজাল্ট বেয়া হৈ থাকিলে অ'কে আৰু তোমাৰ তোমাক কোনোবাই কৈছে বেছিকৈ পঢ়াৰ কাৰণে তোমাৰ ৰিজাল্ট বেয়া হ'ল তো তোমাৰ বেছিকৈ পঢ়িলে ৰিজাল্ট ভালহে হয় বেয়াটো নহয় তেতিয়াহ'লে কোনোবাই তোমাক কি দিলে তাৰ কষ্টটো কি দিলে উল্টাটো দিলে নাই স্ববিৰোধী কষ্টটো দিলে নাই ছেল্ফ কণ্ট্ৰাডিক্টৰী কষ্টটো দিলে বেছিকৈ পঢ়াৰ কাৰণে এক্সাম ভাল হয় বেয়া নহয় তো তেনেকুৱা টাইপৰ হাইপ'থেচিছ ক্ৰিয়েট নকৰিবা য'ত ছেল্ফ কণ্ট্ৰাডিক্টৰী কিছুমান চিটুৱেশ্যন ক্ৰিয়েট হ'ব আৰু লগত তুমি এনচাৰ তোমাৰ যিটো ইনভেষ্টিগেশ্যন হয় তুমি সেইটোক ৰান কৰিবই নোৱাৰিবা তো এটা প্রকল্প কি হব লাগিব সেলফ কন্ট্রাডিক্টরি হব না লাগিব ই হব লাগিব ফ্রি ফ্রম সেলফ কন্ট্রাডিক্টরি হয়েছে বেসিকে পড়ার কারণে ওভার স্টাডি ইজ দ্য কজ অফ ফেইলিয়ার নো দ্যাট ইজ নট দ্য কজ ওকে তুমি কমকে পড়লেহে তোমার এক্সাম বেয়া হব তুমি বেসিকে পড়লে তোমার এক্সাম কেতিয়াও বেয়া নহয় আর ইয়াত তোমাক কন্ট্রাডিক্টরি স্টেটমেন্ট দিয়া হয়েছে তো তুমি তোমার এক্সাম বেয়া হওয়ার রিজনটা তুমি ভালকে ফাইন্ড আউট করা তার কারণে তুমি এইটো নকবা যে বেছিকৈ পড়ার কারণে তোমার পরীক্ষা বেয়া হয়েছে কিন্তু আমার ডে টু ডে লাইফত মানুষে তেনেকে কয় আর এইটোর কারণে আমার কি হয়ে যায় কিছুমান বিরোধৰ সৃষ্টি হয় গতি সদায় মনত থবা স্ববিরোধী যদি প্রকল্প আছে সেইবিলাকৰ জৰিয়তে তুমি কেতিয়াও আসল কারণটো বিচাৰি উলিয়াব নোৱাৰা হল নেক্সট ক্লাসত আমি আকৌ হাইপ'থেচিছৰ কেইটামান কণ্ডিশ্যন আছে সেইকেইটা পঢ়িম আজিলে হব ওকে বাই বাই টেক কেয়াৰ ষ্টুডেণ্টছ